মজি সব হয়েছিল তাইলে তাইলে আমার মেন সাহেব কিন্তু দুনিয়া রে কি মরম লগা তো বাইদ সুধু বাইদ কেনকা লাগছে ফেলে বাইদেউক রখোতে রখোতে টাইম হল এতিয়া 9টা, তো আমি যাব লাগছিল 8:30 তো মই এতিয়া জাস্ট মেপটো খুলি চালো, মেপটো খুলি চোৱাতে দেখা পালোঁ যে ইয়াৰ পৰা কিলোমিটাৰ দেখাইছে 133, মই ভাবিছিলোঁ 110 হ'ব নেকি, তো আৰু কিমান 23 কিলোমিটাৰ বাঢ়ি গ'ল। তো এইফালে আমাৰ বাইদেউ, তো আমি গৈ আছোঁ আজি মৃত্যুঞ্জয় মন্দিৰ, ৰাস্তাত গম পাই যাব, আমি গৈ আছোঁ এতিয়া মহামৃত্যুঞ্জয় টেম্পল, এইফালে দেখা পাই আছে লোকেশ্যন। চ' হেই হোৱাটছআপ এভৰিবডি, ইটছ মি বেড ডাইছ এগেইন, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। তো আজি মাৰ্চৰ 1 তাৰিখ হয়, তো গোটেই আজি শিৱৰাত্ৰিও হয়, তো সকলকে শিৱৰাত্ৰিৰ শুভেচ্ছা থাকিল, তো সকলোৱে যেন ভালে কুশলে শিৱৰাত্ৰিটো যায়। তো এতিয়া আমি ইয়াৰ পৰা ওলাই দিওঁ ধুনীয়াকৈ 133 কিলোমিটাৰ, কি ক'ম আৰু, এইফালে পূৰা লেজি মানে, তাৰ ওলাওঁতে ওলাওঁতে তাৰ এতিয়া 9টা বাজি গ'ল, মই আহি পালোঁ ঘৰৰ পৰা, হেলমেট পিন্ধি লওঁ। চ' আমি এতিয়া ওলাই দিলোঁ, বাইদেউক পিক আপ কৰি ল'লোঁ মানে। তো এতিয়া আমি ইয়াৰ পৰা 133 কিলোমিটাৰ যাব লাগিব, তাতকৈ বেছি হৈ যাব পাৰে, বেছিতো হ'ব নালাগে, 133 দেখাই আছে ইয়াৰ পৰা। আজি অহা যোৱা আমাৰ লাইক 266 কিলোমিটাৰমান হৈ যাব আৰামছে। এতিয়া ফিল আপটো ডাইৰেক্ট খানাপাৰাত গৈ কৰি ল'ম, তো মানে অলৰেডি অলপ তেল আছে, কালি ভৰাইছিলোঁ 300 মানৰ। তো এইফালে বাৰ 1, 2, 3, 4, 5, 6ডাল ছয়টা বাৰ উঠি গৈছে। তো এতিয়া ঘূৰি আহোঁতে চাওঁ কিমানটা কিমান মানে হৈ থাকে আৰু। তো মই 510ৰ ভৰাই লৈছোঁ অইল, তো চাই লওঁ মাইলেজটো আজি কিমান দিয়ে, এনেই মোৰ মিটাৰটো বেয়া হৈ আছে, নহ'লে মাইলেজ টেষ্টো কৰি দিয়া মানে কৰি দিব পাৰিলোঁ হয়। তো এইফালে দেখিব পাই আছে শ্বিলং আছে 80 কিলোমিটাৰ, নগাঁও 112, দেন ডিমাপুৰ 262, তো ইয়াৰ পৰা 112 কিলোমিটাৰ হয়। তেতিয়াহ'লে মই ৰং ভাবি আছিলোঁ 110 ভাবি আছিলোঁ মই আমাৰ ঘৰৰ পৰা, তো তাতে যাই চালোঁ 133 কিলোমিটাৰ দেখাই আছিলে, সেইটো বহুত আগতে মানে যাম যামকৈ যোৱাই হোৱা নাছিল। তো আজি শিৱৰাত্ৰিৰ দিনাখনে ওলাই আহিলোঁ আৰু দুজনে একেলগত মজাকৈ, তাইৰ লগতো বহুত দিন হ'ল এনেকৈ ৰাইড কৰা নাই, তো সেইকাৰণে তাইকো আজি একেলগত দুজনে প্লেন কৰি কিনে ওলাই আহিলোঁ। সেইফালে টোল প্লাজা আহি পাই গ'লোঁ, মানে ফাৰ্ষ্ট যোনখন আছে আৰু সোণাপুৰত, মানে সেইখন আহি পালোঁ, আৰু আগত আছে। তো এইফালে ডিগাৰো আহি পালোঁ, তো এইটো ছাইডে ডিগাৰো এয়াৰফৰ্চ, তো ইয়াৰ পৰা কাজিৰঙা 189, যোৰহাট 273, ডিব্ৰুগড় 414। তো এতিয়া নাযাওঁ, আকৌ এটা প্লেন হৈ আছে আমাৰ তিনিচুকীয়া যোৱা, দেন তেতিয়া এইটো ছাইডে যোৱা হ'ব আৰু, চাই লওঁ কি হয়। প্লেনবিলাকতো কৰা যায়, কিন্তু প্লেনবোৰ মানে কৰাৰ পিছতো মানে প্লেন কমপ্লিট নহয়, মানে যোৱা নহয়, তো সেইটো কাৰণে ভাবিছোঁ এইবাৰ যোনটো প্লেন কৰিছোঁ যামেই মানে ধুনীয়াকৈ। চ' গাইজ, আহি পালোঁ এইখিনি দেও ভাল, তো ইয়াতে কিবা আজি হৈছে, অ' চৰি, এইটো শিৱ মন্দিৰে হয়, তো ইয়াতে পূজা হৈ আছে, দেও ভাল শিৱ মন্দিৰ শিৱ থান, তো ইয়াতে বহুত ডাঙৰকৈ পূজাটো পাতিছে, তো আমিও গৈছোঁ নগাঁও, তো তাতেও চাগে ডাঙৰকৈয়ে পাতিব। তো সেইকাৰণে এতিয়া ওৱান ৱে কৰি দিছে, মানে এটা লেন কৰি দিছে, এইটো লেনটো ডাইৰেক্টলি বন্ধ কৰি দিছে। তো এতিয়া টাইম হ'ল 10:22, বাইদেউক সুধো বাইদেউ কেনেকুৱা লাগছে, এইটো ওলাই যাব আৰু, তো এইফালে আহি কেনে লগ পালো গণেশ, গণেশ বাবা, লগতে বেটি ক্লাটাও আছে, চাওক না ধুনীয়াৰে, কি মৰম লগা। চ' ফাইনেলি আহি পালোঁ ৰহা টোল গেট, তো ইয়াৰ এতিয়া অলপ আগত গৈ ব্ৰেকফাষ্টটো কৰি ল'ম ধুনীয়াকৈ। নগাঁও 5 কিলোমিটাৰ, ডিব্ৰুগড় 320, তো এইটো ফাৰ্ষ্ট যোনটো বাইপাছটো আৰু।
সো গাইজ আমি ডিসাইড করলো একো নোখোৱাটোৱে, মানে চাহটো এতিয়া ইয়াত নাখাওঁ আৰু, ডাইৰেক্ট মন্দিৰৰ পৰা ওলাই আহি কিনে খাম বুলি ভাবিলোঁ, কাৰণ ঘৰৰ পৰা একো নোখোৱাকৈ আহিছোঁ ন, তো মন্দিৰতো ডাইৰেক্ট একো নোখোৱাকৈ যাওঁ। ফাইনেলি গাইজ মানে গেটখন পালোঁ, এতিয়া এইফালে সোমাই যাব লাগিব, বেছি নহয় 1 কিবা চামথিং সোমাই যাব লাগিব, মানে 1 কিলোমিটাৰমান সোমাই যাব লাগিব আৰু। তো প্ৰথমবাৰ আহিছোঁ, কিবা এটা ভাল লাগি আছে, উঠাৰ পূৰা মজা। লোকেশ্যনটো কিন্তু বহুত বিউটিফুল আছে, আৰু এইটো অলপ অলপকৈ দেখা পাই আছোঁ আমি মানে শিৱলিংগটো, তো ওচৰত গৈ কিনে ভালকৈ চাব পালে মজা লাগিব মানে। তো এই ভিডিঅ'টো অলপ দুদিনমান পিছত আহিব, তেতিয়ালৈকে চাগে শিৱৰাত্ৰি খতমেই হৈ যাব যেতিয়া মই ভিডিঅ'টো আপলোড কৰিম। তো একো নাই, আপোনালোকে চালে হ'ল ধুনীয়াকৈ মই কেনেকুৱাকৈ আহিলোঁ, কেনেকুৱাকৈ বনালোঁ ভিডিঅ'টো, সেইটো হিচাপত আৰু। চ' আপোনালোকে দেখিব পাইছে এইফালে চাওক পাৰ্কিং কেনেকুৱা, মানুহ বহুত হৈ গৈছে মানে, তো আমি এতিয়া বাইক ইয়াতে ক'ৰবাত পাৰ্কিং কৰিব লাগিব, তো ইয়াতে পাৰ্কিং কৰিব লাগিব। চ' গাইজ এইফালে মন্দিৰ আমাৰ মানে যোনটো শিৱলিংগটো আৰু, মানে যোন মই যি চাব আহিছিলোঁ, তো এইফালে আমাৰ মেম চাহাব পূৰা পূজাৰ সামগ্ৰী লৈ খোজকাঢ়ি আছে, তো মই লৈ যাওঁ অলপ টাইম, অলপ সহায় কৰি দিওঁ, তাইৰ মানে হেলমেটটো অসুবিধা হৈ আছে। তো পূৰা আজি বহুত মানুহ চাওক না, বহুত মানুহ। আহি পালোঁ মৃত্যুঞ্জয় মন্দিৰ, তো এইফালে তাই এইফালে ৰখি আছে, এইফালে এই হেলমেট লৈ কিনে, তো এইফালে চাওক এইটো লিংগটো, তো মজা এটা ভিউ আৰু। তো আহি আহিম বুলি বহুত দিনৰ পৰা ভাবি আছিলোঁ, তো আহি গ'লোঁ, ফাইনেলি আহি গ'লোঁ নগাঁও মৃত্যুঞ্জয় মন্দিৰ চালোঁ আজি আহি কিনে, ভাল লাগিল বহুতখিনি। তো পূজাৰ কাৰণে আজি বহুত ভিৰ হৈ আছে, তো বেলেগ দিনা আহিলে ইমান এটা ভিৰ নাথাকিল হৈ চাগে মেবি। তো এতিয়া ইয়াতে ক্লিপ লওঁ কেইটামান, দেন ইয়াৰ পৰা ডাইৰেক্টলি ওলাই যাম অলপমান দেৰিকৈ, আৰু ভোক লাগিছে, ভাত চাত খাওঁ ক'ৰবাত গৈ। এনেকৈ হোটেলত এইফালে তাই পূৰা বহি আছে, এইফালে মুখত হাত দি কেনে, এইটো ক'ত গ'ল, এইটো পূৰা হাত মুখত হাত চাত দি কেনে বহি আছে, তাৰ পৰা গৰম লাগি গৈছে বুলি তাক ক'লোঁ মই ৰ'দতে অলপ সময় বহ, সেইবিলাক তাৰ টেনশ্যন আৰু। তো এইফালে মন্দিৰটো এইটো মজা। এতিয়া মন্দিৰৰ পৰা জাষ্ট ওলাই আহিলোঁ, ওলাই কিনে এতিয়া আমি ক'ৰবাত গৈ ফাৰ্ষ্টতে ব্ৰেকফাষ্টটো কৰাই নহ'ল, নকৰাকৈ আহিলোঁ মানে মন্দিৰত, একো নোখোৱাকৈ আহিম বুলিয়ে আহিলোঁ। তো এতিয়া ক'ৰবাত গৈ অলপ প্ৰথমতে খাম চাহ, দেন তাৰপিছত লাঞ্চটো কৰি ল'ম, মানে ভোক লাগিছে বহুত বেয়াকৈ, ৰাতিপুৱাৰ পৰা একো খোৱা নাইতো। আৰু এইফালে দেখিয়ে পাইছে আপোনালোকে কিমান মানুহ আহি আছে, আজি তাৰে পূজা ন, শিৱৰাত্ৰি হয় ন, এইটোৰ কাৰণে আৰু পূজা দিনাখন আৰু মানুহ হ'বই দিয়কচোন, যিহেতু এইটো শিৱ মানে শিৱ মন্দিৰে হয়, বহুত ডাঙৰ নগাঁৱত, ফাৰ্ষ্ট টাইম আহিলোঁ, বহুতখিনি ভাল লাগিল, আৰু কেতিয়াবা এদিন আহিম, ভিতৰত সোমাব মানে নিদিলে সেইটো কাৰণে, আৰু কেতিয়াবা এদিন আহিম মানে ভিতৰত, আজি মানে বহুত মানুহ ন এইটো কাৰণে সোমাব দিয়া নাই ভিতৰত। তো এতিয়া তাইও আহিলে, কেনেকুৱা লাগিল আহি, মাত্ৰ তো তাইয়ে কৈছে বহুত ভাল, কিবা এটা এটা বৰ্ডৰ এলিয়েন টাইপ কথা কয়। তো ইয়াতে সোমালোঁ, ইয়াতে খাইটো PNB বুলি বাইপাছ ধাবা, সেইটো ভাতটো খাই লওঁ, ভোক লাগিছে বহুত বেয়াকৈ, কি ভাত খাব ন, চাহ খাবি আৰু, তাতে ভাতটোৱে খাই দিওঁ, সেই তাতে বহু হ'ল। চ' এতিয়া আমি লাঞ্চটো কৰি ল'লোঁ, টাইম হৈছে এতিয়া 2:32, তো এতিয়া গুৱাহাটী গৈ আছোঁ ইয়াৰ পৰা। তো ভিডিঅ'টো আজি এইখিনিয়ে আছিলে, যা চাব আহিছিলোঁ মন্দিৰটো, বহুত দিনৰ পৰা আমি চাম বুলি ভাবিছিলোঁ নাবোৰ, তো সেইকাৰণে আহি গ'লোঁ দুজনে। তো আজিলৈ ইমানে, এতিয়া আৰু যাই থকা ভিডিঅ' কি বনাম আৰু, তো ভিডিঅ'টো এইখিনিতে খতম কৰি দিবলৈ ভাবিলোঁ, যদি ভিডিঅ'টো চাই ভাল পাইছে দেন লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব চব কৰি দিব, ছাবস্ক্ৰাইব কৰিব তেতিয়া ভাল লাগে মানে আগলৈ আৰু ভিডিঅ' বনাব মানে, কিবা এটা কনফিডেঞ্চ এটা আহে মানে, এইটোৰ কাৰণে ক'লোঁ, তো ছাবস্ক্ৰাইব কৰি দিব। তো বাই বাই, তো এইফালে ষ্ট্ৰীটটো দেখা পাইছে, তো এইফালে গৈ থাকোঁ এতিয়া গুৱাহাটীলৈকে,